হয় মই বৰ্তমান উপস্থিত হৈছোঁ শিৱসাগৰ জিলাৰ দিশোমুখৰ ব্ৰহ্মপুত্ৰৰ দিশোমুখৰ ঘাটত আৰু এই ব্ৰহ্মপুত্ৰৰ বুকুৱেদিয়েই আচলতে চৌব্বিছ ঘণ্টাৰ পূৰ্বে ডিব্ৰুগড় জিলাৰ বগীবিল ঘাটৰ পৰা বুমণি গগৈৰ ওৰফে ধীৰাজ বিকাশ গগৈয়ে ব্ৰহ্মপুত্ৰখন প্লাষ্টিকমুক্ত কৰা ব্ৰহ্মপুত্ৰৰ চৌপাশ প্লাষ্টিকমুক্ত কৰাৰ লক্ষ্যৰে এখন প্লাষ্টিকৰ বটলেৰে প্ৰস্তুত কৰা নাৱেৰে যাত্ৰা আৰম্ভ কৰিছিলে আৰু সেই বুমণি গগৈয়ে ইতিমধ্যেই চৌবিছ ঘণ্টা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠৰে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি আহি চৌব্বিছ ঘণ্টা যাত্ৰা অতিক্ৰম কৰি শিৱসাগৰ জিলাৰ দিশৌমুখত বৰ্তমান উপস্থিত হৈছেহি আৰু এই যাত্ৰাকালত তেওঁ কি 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 আচলতে কাম কৰিলে যোৱা চৌবিছ ঘণ্টা কেনেধৰণে পাৰ হ'ল সেই বিষয়ে মই জানিব বিচাৰিম সজাগতামূলক এক চেষ্টা আপোনাৰ তাৰ বাবে মই শুভেচ্ছা জনাইছোঁ এয়া হৈছে বুমণি গগৈ মই পোনপ্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ ইতিমধ্যে আপুনি এ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি সুকলমে চৌবিশ ঘণ্টা অতিক্ৰম কৰিছে এশ কিলোমিটাৰ কিমান দূৰ এতিয়ালৈকে অতিক্ৰম হয় মই ধন্যবাদ জনাইছোঁ আৰু অসমবাসী ৰাইজে যি মৰম আশীৰ্বাদ জনাইছে তেখে চব তাক তাৰ তাৰ কাৰণেও মই ধন্যবাদ জনাইছোঁ যিহেতু মই চৌবিছ ঘণ্টা পাৰ কৰিলোঁ চৌব্বিছ ঘণ্টা পাৰ কৰাৰ সময়ত মই যিমান চাপৰি আছে যিসমূহ জীৱ জন্তু আছে তেখেতে তাত আমি চফা চফাই কাম কৰি দিছিলোঁ প্লাষ্টিক ফ্ৰী প্ৰদূষণ প্ৰদূষণমুক্ত কাম কৰি আহি আছিলোঁ আৰু আমি কিছুমান বস্তু প্লাষ্টিক বস্তু লৈ আহিছোঁ যি বস্তু আমি ইয়াত ডিব্ৰু শিৱসাগৰৰ যি টুৰিষ্ট গাইড লাইড আছে তেখেতলোকে এছ'চিয়েচন আছে তেখেতলোকে মোক কৈছিলে যে কি আমাৰ তেখেতলোকক আমি হেণ্ডঅভাৰ কৰিম তেখেতলোকে এই তেখেতলোকে সেই দায়িত্ব লৈছে দায়িত্ব লোৱাৰ পিছত তেখেতলোকে হেৰি পৌৰ নিগমক দিব বা যি ৰিচাইকেলিং কোম্পানী আছে আছে সেই তেখেতলোকক কণ্টেক্ট কৰি দি দিব বুলি আমাক কথা দিছে সেই মৰ্মে আমি আহি দিশৌমুখ আজি বাৰ প্ৰায় এটামান বজাত আমি মুখ আহি পাইছোঁহি আৰু দিশমুখৰ আমাৰ এটা কা ইয়াৰ পিছত আমি টুৰিষ্ট গাইডখিনিৰ সৈতে দিশমুখ যি ঘাট সেই ঘাটৰ যি প্লাষ্টিকমুক্তৰ কাম অভিযান আমি আৰম্ভ কৰিম আৰু হয় মই বহুত চৌবিশ ঘণ্টা পাৰ হৈছে মই অলপ আনন্দিত হৈছো যেনেকে এ আৰু আৰু আছে মোৰ বহুত সময় যেনেকে এদিন পাৰ হৈছে আৰু বাৰ দিন বাকী আছে এ এই সময়ছোৱাত কেনেধৰণৰ আপোনালোকে আচলতে যিহেতু বতৰ ভাল নহয় প্ৰতিকূল বতৰ কেনেধৰণে আচলতে অ সংগ্ৰাম কৰি হয় আমি সংগ্ৰামটো কৰি আহি আছোঁ যিহেতু বতাহ বৰষুণ পানী পৃষ্ঠও হাই পানী জলপৃষ্ঠ বহুত হাই ওপৰলৈ উঠিছে তথাপিও আমাৰ লক্ষ্য উদ্দেশ্য নিজৰ ঘৰখন চফা কৰাত যিহেতু মই ব্ৰহ্মপুত্ৰখনক মই নিজৰ ঘৰ বুলি ভাবোঁ আৰু ঘৰখনক মই চফা কৰা মোৰ লগতে অসমবাসী ৰাইজৰ সকলোৰে দায় দায়িত্ব বুলি মই ভাবোঁ আৰু সকলোৱে যদি নিজকে দায়বদ্ধতা ভাবি লৈ ব্ৰহ্মপুত্ৰখনক লৈ ব্ৰহ্মপুত্ৰখনৰ তথা যিমান উপনৈ আছে সবকে যদি আমি চাফা কৰাৰ দায়িত্ব লওঁ আহ প্ৰথম আমি নদী নদীৰ ক্ষেত্ৰত চফা কৰিব লাগিব আৰু তাৰ পিছত আমি নদী চফা কৰাৰ পিছত মই এৰ বা বেলেগ জেগালৈ যাম আৰু সোণৰ অসম গঢ়াৰ মই আকৌ এবাৰ প্ৰয়াস কৰিম প্লাষ্টিক মুক্তৰে হয় লক্ষ্য আচলতে উপনীত হ'ব হয় মই মই তেৰ দিনত গৈ উপস্থিত হ'মগৈ তেৰ দিন বাৰ বাৰ নিশা মই নদীত কটাই তেৰ দিনা মই গুৱাহাটীত গৈ উপস্থিত হ'মগৈ আৰু ইয়াতে ক'বলৈ বিচাৰিছো যে কি হয় মই মানুহে চবেই ভাবিছে হয়তো মই মনতে মই অনুভৱ কৰোঁ যে কি চক আমাৰ হিষ্ট্ৰিত লিখা আছে আহোমে আহোমে নদী পেচ নদী ক্ষেত্ৰত বহুত এক্সপাৰ্ট আছিলে আৰু নদীৰ ক্ষেত্ৰত যিহেতু মোৰ অকণমান থ অকণমানো সেইটো হয় সেইটো ব্লাড আছে কাৰণে মই সেই নদী পৃষ্ঠৰ আজি সাহস কৰি আহিছোঁ হয় ভঁৰালুইটৰ বুকু এদি পাৰ হৈ আহিছে মই দেখুৱাইছোঁ সেই এই প্লাষ্টিকৰ নাওখন প্ৰায় তিনি হাজাৰ তিনিশটা প্লাষ্টিক বটলেৰে প্ৰস্তুত কৰিছিলে আৰু ইয়াত এটা যি ড্ৰাম দেখিছে মই ড্ৰামটো দেখুৱাইছোঁ এই ড্ৰামটোতে তেওঁলোকে যিবিলাক আৱৰ্জনা প্লাষ্টিকৰ আৱৰ্জনা নদীত উপঙি আছিলে উপঙি আহিছিলে এই চৌবিছ ঘণ্টাৰ বাটত মই দেখুৱাইছোঁ এইবিলাক তেওঁলোকে সংগ্ৰহ কৰিছে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি ওপঙি অহা বা পাৰত থকা এই প্লাষ্টিকবিলাক মই দেখুৱাইছোঁ এইবিলাক সংগ্ৰহ কৰি ইতিমধ্যেই ইয়াৰ ৰিচাইকেলৰ বাবে বা ইয়াত এন জি অ'ক অৰ্পণ কৰিব এই দিশমুখ ঘাটত এনেধৰণেই ধীৰাজ বিকাশ গগৈয়ে এনেধৰণেই আচলতে এই প্ৰয়াস কৰিছে যোৱা চৌব্বিছ ঘণ্টাত শিৱসাগৰ জিলাৰ দিচাংমুখত তেওঁলোকে ৰৈ চফা কৰিছে সেইদৰে খোৱাঙত ৰৈ তেওঁলোকে চফা কৰিছে ব্ৰহ্মপুত্ৰৰ য'ত য'ত ঘাট আছে তাৰ সেইবিলাকত ৰৈ পানি মানুহকো তেওঁলোকে ৰাইজকো বুজাবলৈ চেষ্টা কৰিছে যাতে নদীখন পৰিষ্কাৰ কৰি ৰাখে প্লাষ্টিক মুক্ত কৰি ৰাখে ধীৰাজ বিকাশ গগৈ এই যাত্ৰা সফল হওক তেওঁৰ বহু প্ৰতিকূল বতৰ নেওচি বতৰ বেয়া তাৰপিছতো তেওঁৰ এই যাত্ৰা অব্যাহত ৰাখিছে আমিও আশা কৰিম কামনা জনাইছোঁ যে তেওঁৰ এই যাত্ৰা সফল হওক